Hello friends, welcome to my YouTube channel DB Production. Namaskar bondhu okol, apnalokok mor eti notun video loi punor swagatam janaisu. Apnaloke mor jua video ti chalene, jodi nai chua upor I buttonot goi punor chai labo. Ahok bondhu okol, prothomote janilo jua video t apnalokok moi hota prashnor uttor di. Jua video t moi apnalokok khodisil. Computer manob boli kon goraki byakti kua hoy? ইয়াৰ শুদ্ধ উত্তৰ হ'ল শকুন্তলা দেৱী। এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিবলৈ কেৱল দুজনহে সক্ষম হ'ল। তেওঁলোক হ'ল ক্ৰমে হিমাংশু ব্লক আৰু শচীন খামন। আহক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি আপোনালোকৰ বাবে মই 5টি চৰাইৰ লগত জড়িত প্ৰশ্ন লৈ আহিছোঁ। মোৰ প্ৰথম প্ৰশ্ন, পৃথিৱীৰ আটাইতকৈ ওখ চৰাইবিধ কি? যদি ইয়াৰ উত্তৰটি জানে তেন্তে মোক কমেণ্ট কৰি জনাওক। মোৰ দ্বিতীয় প্ৰশ্ন, কোনবিধ চৰাই পোনে পোনে সূৰ্যৰ ফালে চাব পাৰে? ইয়াৰ উত্তৰ মই দিয়াৰ আগতে জনাই দিয়ক। তৃতীয় প্ৰশ্ন, অতি তীক্ষ্ণ দৃষ্টিশক্তি থকা চৰাইবিধ কি? সময় আৰম্ভ। মোৰ চতুৰ্থ প্ৰশ্ন, কিৱি চৰাইবিধ বিশেষকৈ ক'ত পোৱা যায়? এই প্ৰশ্নৰ উত্তৰ 10 ছেকেণ্ডৰ ভিতৰত জনাই দিয়ক। মোৰ পঞ্চম তথা অন্তিমটি প্ৰশ্ন আপোনালোকৰ বাবে। এই প্ৰশ্নটি হ'ল, পিছফালে উৰিব পৰা চৰাইবিধৰ নাম কি? এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিয়াৰ প্ৰথম 10জনৰ নাম আগন্তুক ভিডিঅ'ত জনোৱা হ'ব। গতিকে আপুনিও চেষ্টা কৰকচোন এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিবলৈ। কোনে জানে, সেই ভাগ্যৱান 10জনৰ মাজত আপুনিও থাকিব পাৰে। মোৰ এই ভিডিঅ'টি লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। যদিহে আপুনি মোৰ ভিডিঅ' প্ৰথম চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব। লগতে কাষতে থকা বেল আইকনটো টিপি দিয়ক যাতে মোৰ প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকে। তেন্তে ধন্যবাদ। জয় আই অসম।